চন্দ্ৰজয়ৰ পিছত এবাৰ ভাৰতৰ লক্ষ্য সূৰ্য চন্দ্ৰযান ৩ৰ সফল অৱতৰণৰ পিছত এবাৰ মহাকাশলৈ আদিত্য-L1 মাজত মাত্ৰ কেইটামান ঘণ্টা শনিবাৰে দিনৰ 11:50 মিনিটত আদিত্য-L1 উৎক্ষেপণ কৰিব ভাৰতীয় মহাকাশ গৱেষণা সংস্থা শ্ৰীহৰিকোটাৰ পৰা PSLV এক্সেল ৰকেটৰ সহায়ত মহাকাশলৈ প্ৰেৰণ কৰা হ'ব আদিত্য-L1 আদিত্য-L1 হৈছে সূৰ্যৰ বিষয়ে অধ্যয়ন কৰা ভাৰতৰ প্ৰথমটো মহাকাশ অভিযান যে পৃথিৱীৰ লাগ্ৰাছ পইণ্টত থাকি সূৰ্যৰ ওপৰত উদ্ভৱ হোৱা ধুমুহাক বুজিবলৈ চেষ্টা কৰিব পৃথিৱীৰ পৰা 15 লাখ কিলোমিটাৰ দূৰত আছে এই লাগ্ৰাছ পইণ্ট ইয়ালৈ গৈ পাবলৈ আদিত্য-L1ক লাগিব 120 বিভিন্ন ওয়েব বেন্ডৰ পৰা সাতটা পেলোডৰ জৰিয়তে লেগ্ৰেজিয়ান বিন্দু আলোকমণ্ডল ক্ৰমস্ফিয়াৰ আৰু আটাইতকৈ বাহিৰৰ স্তৰ কৰোনাৰ চাৰিওফালে কক্ষপথ পৰীক্ষা কৰিব আদিত্য-L1 সূৰ্যৰ পৃথিৱীৰ মাজত থকা হেলো কক্ষপথত স্থাপন কৰা হ'ব আদিত্য-L1 কৰোনেল হিটিং কৰোনেল মাছ ইনজেকচন প্ৰি ফ্লেয়াৰ আৰু ফ্লেয়াৰ কাৰ্যকলাপৰ বৈশিষ্ট্য কণিকাৰ গতি আৰু মহাকাশৰ বতৰ বুজিবলৈ আদিত্য-L1ৰ পেলোডে তথ্য প্ৰদান কৰিব বুলি আশা কৰা হৈছে আদিত্য-L1ত আছে 7বিধ পৰীক্ষণ সঁজুলি সম্পূৰ্ণৰূপে ভাৰতত নিৰ্মিত আদিত্য-L1ৰ VELC হৈছে মুখ্য পৰীক্ষণ সঁজুলি ভেলকে সূৰ্যৰ কৰোনাৰ তাপমাত্ৰা অধ্যয়ন কৰিব বিদ্যুৎ চুম্বকীয় কণা আৰু চুম্বকীয় ক্ষেত্ৰীয় ডিটেক্টৰেৰে কৰিব অধ্যয়ন আদিত্য-L1ত যিটো লাগ্ৰাছ পইণ্টলৈ পঠিওৱা হ'ব সেইটো হৈছে সূৰ্য আৰু পৃথিৱী প্ৰণালীৰ 1 নম্বৰ লাগ্ৰাছ পইণ্ট এইটো মহাকাশৰ সূৰ্য আৰু পৃথিৱী প্ৰণালীৰ মাজত থকা এনে এটা পইণ্ট বা বিন্দু য'ত সূৰ্য আৰু পৃথিৱীৰ মহাকৰ্ষণ শক্তি সমান আৰু বিপৰীত হয় এই L1 পইণ্টত আদিত্য-L1ক এটা স্থিৰ ভাৰসাম্যত ৰাখিব পৰা হয় L1 পইণ্টত আদিত্য-L1 যানখন স্থাপিত কৰাৰ আটাইতকৈ ডাঙৰ সুবিধাটো হৈছে এই পইণ্টত সূৰ্যগ্ৰহণ চন্দ্ৰগ্ৰহণ আদি কোনো প্ৰভাৱ নপৰে আৰু যাৰ বাবে আদিত্য-L1 যানখনে অবিৰতভাৱে সূৰ্য পৰ্যবেক্ষণ কৰি থাকিব পাৰিব ইফালে চন্দ্ৰযানৰ সফলতাৰ কেইটামান দিন পাছতে ইছৰোই আদিত্য-L1ৰ উৎক্ষেপণৰ বাবে সাজু হোৱাত উৎকণ্ঠিত হৈ পৰিছে সমগ্ৰ দেশবাসী নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট